নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম সৰস্বতীৰ পূজাত কি ৰঙৰ বস্ত্ৰ পৰিধান কৰা উচিত। যদিহে জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, মাঘ মাহৰ শুক্লপক্ষৰ পঞ্চমী তিথিক বসন্তী পঞ্চমী বুলি কোৱা হয়। এই দিনটিৰ পৰাই বসন্ত ঋতুৰ আৰম্ভণি হয়। ধাৰ্মিক দৃষ্টিত এই তিথিৰ অধিক মহত্ব আছে। পুৰাণ অনুসাৰে এই দিনটিত ব্ৰহ্মাদেৱে সৰস্বতীক সৃষ্টিৰ বাবে আহ্বান কৰিছিল আৰু সৰস্বতী দেৱী প্ৰকট হৈছিল, আৰু এইবাবেই যুগ যুগ ধৰি এই সৰস্বতী দেৱীৰ পূজা পালন কৰি অহা হৈছে। এই দিনটিত জ্ঞান বুদ্ধি ও উন্নতি, শিশুৰ শিক্ষা আৰম্ভণি কৰাৰো পৰম্পৰা ৰৈছে। শাস্ত্ৰত এই দিনটিক সৰ্বসিদ্ধিৰ মুহূৰ্ত হিচাপে মানা হয়। মাঘ মাহৰ শুক্লপক্ষৰ পঞ্চমী তিথিত গোটেই দেশজুৰি সৰস্বতী দেৱীৰ পূজা পালন কৰা হয়। লগতে স্কুল, কলেজ, শিক্ষা অনুষ্ঠান আদিত বিশেষভাৱে এই পূজা পালন কৰা হয়। ছাত্ৰ ছাত্ৰীসকলে এই দিনটিত দেৱীৰ অঞ্জলিত ব্যস্ত হয়, বিদ্যা দিয়া, বুদ্ধি দিয়া বুলি সৰস্বতী দেৱীক প্ৰাৰ্থনা জনায়। যদিহে এই দিনটিত শিক্ষাৰ্থীসকলে সৰস্বতী দেৱীৰ কৃপা লাভ কৰাটো বিচাৰে, তেন্তে এই দিনটিত নিজৰ পঢ়া কোঠালি পৰিষ্কাৰ কৰি ৰাখিব, লগতে কিতাপ কানি আদিও পৰিষ্কাৰ কৰিব। কিন্তু এই কাম কেৱল এই দিনটিতে নহয়, প্ৰত্যেক দিনেই কৰি ৰখা উচিত। এই দিনটিত সৰস্বতী দেৱীৰ ফটো বা প্ৰতিমা আদি থাকিলে সৰ্বপ্ৰথমেই প্ৰতিমাত গংগাজল ছটিয়াই পৰিষ্কাৰ কৰিব, তাৰ পাছতহে সেই মূৰ্তি বা ফটো প্ৰতিষ্ঠা কৰা উচিত। লগতে এই দিনটিত সৰস্বতী দেৱীৰ সন্মুখত এগচি শুদ্ধ ঘিউ প্ৰদীপ জ্বলাই ৰখা অত্যন্ত মংগল, আৰু এই দিনটিত ৰং হিচাপে কি ৰঙৰ বস্ত্ৰ পৰিধান কৰা উচিত। এই কথা সকলোৱে জানে যে সৰস্বতী দেৱীয়ে খুবেই সাধাৰণ সাজ সজ্জা পচন্দ কৰে। এই দিনটিত ৰং হিচাপে বগা বা হালধীয়া ৰঙৰ বস্ত্ৰ পৰিধান কৰাটো অত্যন্ত মংগল। লগতে এই দিনটিত সৰস্বতী দেৱীৰ চৰণত হালধীয়া ফুল অৱশ্যেই অৰ্পণ কৰিব। যদিহে ভিডিঅ'টি ভাল লাগিলে তেন্তে তলত কমেণ্ট কৰি লিখিব, অম্মা সৰস্বতী।